বছৰৰ এই 20 জুন তাৰিখটোত ৰজাঘৰ প্ৰজাঘৰ সকলোৱে ৰাভা দিৱস পাতে। কিন্তু ৰাভাৰ মৃত্যুৰ আজি প্ৰায় আধা দশক পাৰ হৈ গ'ল যদিও তেওঁৰ যিখিনি সৃষ্টিৰাজি সেইখিনি সংৰক্ষণৰ ব্যৱস্থা বা তেওঁ জাতিটোৰ বাবে খাতি খোৱা জনগণৰ বাবে যিখিনি কৰি গৈছিল সেইখিনিৰ সংৰক্ষণ বা সেই চিন্তাখিনিৰ বিকাশৰ বাবে ৰজাঘৰ প্ৰজাঘৰে বিশেষ কোনো মন কাণ কৰা নাই। বিশেষকৈ যি ৰজাঘৰে এটা সময়ত তেওঁক হাতত ভৰিত শিকলি লগাই ৰাজপথত চোঁচৰাই লৈছিল সেই ৰজাঘৰে বিভিন্ন সময়ত বিষ্ণু ৰাভাক নিজৰ ৰাজনৈতিক স্বাৰ্থ ব্যৱহাৰ কৰি অহাহে আমি দেখিছোঁ। ই আমাৰ জাতিৰ বাবে অতি দুৰ্ভাগ্যজনক কথা। যি ৰাভাই সেই সময়ত স্বাধীনতাৰ সেই পুৱতি বেলাত ইয়া আজাদী যুঁথাহে বুলি কৈছিল সেই ৰাভাক সেই চৰকাৰে যি নিৰ্যাতন কৰিছিল আজি কিন্তু সেই একেই ৰাষ্ট্ৰৰ এই একেই ৰাষ্ট্ৰ ব্যৱস্থাৰ চৰকাৰসমূহে কিন্তু ৰজাঘৰে ৰাভা দিৱস উদযাপন কৰে, ৰাভাৰ ওপৰত বিভিন্ন ধৰণৰ বঁটা বাহন দিয়ে। অতি দুখ লগা কথা, কিন্তু তাৰ বিপৰীতে ৰাভাক অসমৰ জনগণৰ আগত প্ৰকৃত ৰাভাজনক বিশ্লেষণ কৰাত কিন্তু আগভাগ নলয়। আমি প্ৰজাঘৰে যিসকলে ৰাভাৰ বৈপ্লৱিক দিশখিনি আমাৰ জনসাধাৰণৰ আগত উদঙাই দেখুৱাবৰ কাৰণে চেষ্টা কৰোঁ সেই চেষ্টাও কিন্তু সীমিত। বিভিন্ন সংগঠনে ৰাভা দিৱস পাতে, বহু সংগঠনে ৰাভাক কেৱল কলাগুৰু হিচাপে সংস্কৃতিৰ সাধক হিচাপে ব্যৱহাৰ কৰে। কিন্তু সেই সংস্কৃতি যে পৰিৱৰ্তনৰ সংস্কৃতি আছিল, সেই সংস্কৃতিৰ মাজেদি যে অসমীয়া জাতিৰ মুক্তিৰ কথা ৰাভাই দেখিছিল, খাতি খোৱা কৃষক শ্ৰমিক হালোৱা হাজোৱাৰ যে মুক্তিৰ সপোন সেই সংস্কৃতিৰ যোগে যে আগবাঢ়ি লৈ গৈছিল ৰাভাই, সেই কথাটো কিন্তু সেই ৰাভা দিৱসবিলাকত প্ৰজাঘৰে পতা বা বিভিন্ন গণ সংগঠনে পতা সেই ৰাভা দিৱসবিলাকত কিন্তু উৎসাহিত নহয়। বিদ্ৰোহী সংগঠনেও ৰাভাক বিপ্লৱী সৈনিক হিচাপে তেওঁৰ আদৰ্শখিনিক যেনেকৈ তেওঁ ষ্টেনগান হাতত লৈছিল সেইখিনি কথা কয়। কিন্তু ৰাভাই ষ্টেনগানটো কেতিয়াও জনগণলৈ নিক্ষেপ কৰা নাছিল, কেতিয়াও তেওঁ নিৰপৰাধী মানুহক হত্যাৰ যোগেদি তেওঁ জাতিৰ মুক্তি বিচৰা নাছিল। কিন্তু বিভিন্ন সময়ত আমি দেখিছোঁ যে বিদ্ৰোহী সংগঠনেও বিভিন্ন সময়ত সেই বন্দুকটো বিপ্লৱৰ স্বাৰ্থত নিজৰ আত্মৰক্ষাৰ কাৰণে ব্যৱহাৰ কৰা সেই মৰণাস্ত্ৰটো সাধাৰণ শ্ৰেণী জনগণৰ ফললৈ টোৱাই তেতিয়া আমি ৰাভাৰ আমি প্ৰকৃতাৰ্থন মূল্যায়ন কৰা নুবুজায়। আজি কিন্তু ৰাভা দিৱসৰ অতি প্ৰাসংগিকতা আছে, কাৰণ আজিৰ যিটো বাস্তৱ পৰিৱেশ পৰিস্থিতি অসমৰ এই পৰিৱেশত জনসাধাৰণে এজন ৰাভাক বিচাৰিছে নতুনকৈ, যে ৰাভাৰ আদৰ্শেৰে আদৰ্শিত হৈ তেওঁৰ যিখিনি চিন্তা চেতনা সেইখিনিৰ যোগেদি আজি যদি নতুন প্ৰজন্মক আগবঢ়াই নিব পৰা যায় এক পৰিৱৰ্তনৰ দিশত, সঁচা অৰ্থত নিপীড়িত খাতি খোৱা জনগণৰ মুক্তিৰ স্বাৰ্থত যদি ৰাভাৰ চিন্তাখিনিক যদি আগবঢ়াই নিব পৰা যায় নিশ্চিতভাৱে আজিৰ এই অসমৰ বাস্তৱ প্ৰেক্ষাপটত ৰাভাৰ প্ৰাসংগিকতা অতি বেছি বুলি আমি অনুভৱ কৰোঁ। নতুন প্ৰজন্মক আমি আহ্বান জনাওঁ যে কেৱল দুটামান কবিতা দুটামান গীতৰ যোগেদি ৰাভাক স্মৰণ কৰিলেই নহ'ব, ৰাভাৰ আদৰ্শসমূহ ৰাভাই যি চিন্তা কৰিছিলে বিশেষকৈ খাতি খোৱা জনগণৰ মুক্তিৰ বাবে যি দৰ্শনৰ কথা ৰাভাই কৈছিলে সেই দৰ্শনৰ যোগেদি সেই দাণ্ডিক বস্তুবাদৰ মাধ্যমেদি আজিৰ সমাজ আজিৰ সমস্যাসমূহক বিশ্লেষণ কৰি নতুন প্ৰজন্মই নিজে বাট বুলিব লাগিব, পৰিৱৰ্তনৰ দিশত তেওঁলোকে কাম কৰিব লাগিব, তেতিয়াহে ৰাভাক আমি প্ৰকৃত স্মৰণ কৰা হ'ব, শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব। আমি জাতি মাতি ভেটিৰ বাবে যি চৰকাৰৰ যি শ্লোগান তেওঁলোকক আমি আহ্বান জনাওঁ যে ৰাভাৰ যি সৃষ্টিৰাজি আজি জহি খহি যোৱাৰ এক উপক্ৰম হৈছে, তেওঁ পৰিয়ালবৰ্গই অতি দুখ পাইছে, তেওঁৰ
পুত্র আজি কাঁদিছে যে যদি সরকারে নোৱাৰে তেতিয়া হাত দাঙি দিয়ক বা কৈ দিয়ক, তেতিয়াহ'লে তেওঁলোকে ৰাইজৰ জৰিয়তে সেইখিনি সংবর্ধন আৰু সংৰক্ষণৰ ব্যৱস্থা কৰিব। কিন্তু চৰকাৰক আমি আহ্বান জনাইছোঁ যে চৰকাৰে এক ব্যৱস্থা কৰক ৰাভাৰ সৃষ্টিৰাজিক, তেখেতে তেওঁলোকে সংৰক্ষণৰ আৰু সংবৰ্ধনৰ বাবে ব্যৱস্থা কৰক। বিজ্ঞানসন্মতভাৱে সংৰক্ষণৰ ব্যৱস্থা কৰাটো অতি প্ৰয়োজনীয়। এইটোকে এই ৰাভা দিৱসৰ প্ৰাক মুহূৰ্তত আমি চৰকাৰলৈ আহ্বান জনাইছোঁ আৰু নতুন প্ৰজন্মলৈ এই আহ্বান থাকিল ৰাখিব বিচাৰিছোঁ যে ৰাভাক, প্ৰকৃত ৰাভাজনক উপলব্ধি কৰক। প্ৰকৃত ৰাভাজনে অসমৰ খাতি খোৱা কৃষক শ্ৰমিকসকলৰ মুক্তিৰ যি সপোন দেখিছিল, কি পন্থাৰে সৈতে মুক্তিৰ কথা ভাবিছিল, কি দৰ্শনত তেওঁ বিশ্বাস কৰিছিল, সেই দৰ্শন আজিৰ দিনত কিন্তু অতি প্ৰাসংগিক। সেইখিনি অলপ পঢ়া শুনা কৰক। ৰাভাৰ সৃষ্টিৰ যিখিনি ৰাভাৰ যিখিনি লিখনি ৰচনা এইখিনি পুনৰ পঢ়ক। এইখিনিতে আজিৰ বাস্তৱ পৰিস্থিতিত জাতিটোৰ মুক্তিৰ স্বপ্ন তাতেই লুকাই আছে বুলি আমি অনুভৱ কৰোঁ আৰু সেয়েহে নতুন প্ৰজন্মলৈ সেই আহ্বান ৰাখি মই ৰাভা দিৱস গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ ইয়াৰ যোগে।